নমস্কাৰ প্ৰিয়দৰ্শক চাবলৈ আৰম্ভ কৰিছে ডি বি নিউজ মই প্ৰাঞ্জল শৰ্মা আমাৰ কালিৰ এক প্ৰতিবেদনত আমি আপোনালোকক জনাইছিলোঁ গ'ল্ডেন ট্ৰাইংগলৰ কথা কিদৰে গ'ল্ডেন ট্ৰায়েংগলৰ পৰা ড্ৰাগছৰ এই সমগ্ৰ বিষয়সমূহ বা এই গোটেই নেটৱৰ্কটো নিয়ন্ত্ৰিত হৈ থাকে বা গ'ল্ডেন ট্ৰায়েংগলৰ পৰা অহা ড্ৰাগছ কিদৰে আমাৰ অসমৰো গাঁৱে ভূঞে এতিয়া বিয়পি পৰিছে বিশেষকৈ অসম আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে তৎপৰ হোৱাৰ পিছত বহু কথা পোহৰলৈ আহিছে বহুকেইজন ড্ৰাগছ সৰবৰাহকাৰী ড্ৰাগছ আসক্ত যুৱক ইতিমধ্যেই আৰক্ষীৰ জালত পৰিছে বহু লক্ষ টকা জব্দ হৈছে আৰু বহু পৰিমাণৰ ড্ৰাগছ নিচাযুক্ত টেবলেট কপ চিৰাপ তদুপৰি কানি পৰ্যন্ত জব্দ কৰিছে আৰক্ষীয়ে আজিৰ আমাৰ এই প্ৰতিবেদনত কিছু তথ্যসহ আমি অন্য এটা বিষয় আপোনালোকৰ ওচৰলৈ লৈ আহিব বিচাৰিছোঁ এইধৰণে অসমত এতিয়া অসম আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে তৎপৰতা দেখুৱাই ক্ষীপ্ৰতাৰে বিভিন্ন প্ৰান্তত অভিযান চলাই ড্ৰাগছ সৰবৰাহকাৰী চক্ৰ বা ড্ৰাগছৰ ঘাটিসমূহ উৎখাত কৰাৰ পিছত ড্ৰাগছৰ বজাৰখনত অন্য কি ধৰণৰ প্ৰভাৱ পৰিছে সেই সন্দৰ্ভত আমাৰ আজিৰ এই প্ৰতিবেদনত আপোনালোকক জনাম অসম আৰক্ষীয়ে মাৰাত্মক নিচাযুক্ত দ্ৰব্য ড্ৰাগছ মদ ভাং কানি আদিৰ লগতে ইয়াৰ সৈতে জড়িত লোকৰ বিৰুদ্ধে বিগত কিছুদিনৰ পৰা তীব্ৰ অভিযান চলাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিদিনে বুজন পৰিমাণৰ মাদক দ্ৰব্য জব্দ কৰাৰ লগতে আটক কৰিছে বহু অবৈধ বেপাৰী আৰু আসক্ত লোককো ইতিমধ্যে আমি এই কথা উল্লেখ কৰিছোঁ ৰাজ্যৰ অন্য প্ৰান্তৰ সমান্তৰালভাৱে তিনিচুকীয়া জিলাৰ ফিল'বাৰী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ঋষিকেশ হাজৰিকাৰ নেতৃত্বত ফিল'বাৰীৰ বিভিন্ন ঠাইত এনে অভিযান চলি আহিছে বিগত কেইদিনমানত ফিলোবাৰী থানাৰ আৰক্ষীয়ে বিভিন্ন ঠাইত চুলাই ঘাটি উচ্ছেদ কৰা চুলাই বনোৱা সামগ্ৰী নষ্ট কৰা অৰুণাচলী সুৰা জব্দ কৰি নষ্ট কৰাৰ লগতে প্ৰায় এক কিলোগ্ৰাম কানীসহ আটক কৰিছিল কুখ্যাত কানী বেপাৰী ফিলোবাৰী পুণ্যজানৰ ধন বাহাদুৰ চেত্ৰীক কানী মাফিয়া ধন বাহাদুৰ চেত্ৰীক আটক কৰি জেল হাজতলৈ আৰক্ষীয়ে ইতিমধ্যে প্ৰেৰণ কৰিছে তাৰ পিছতেই ফিল'বাৰীত থকা একোতকৈ অধিক কানি বেপাৰীয়ে গ্ৰেপ্তাৰ হোৱাৰ ভয়ত আত্মগোপন কৰাৰ লগতে মজুত ৰখা ড্ৰাগছ কানি ভাং আদি গোপন স্থানলৈ স্থানান্তৰ কৰি বিপণনত কিছু নিয়ন্ত্ৰণ কৰিছে বুলি ভিতৰুৱা এক সূত্ৰত জানিব পৰা গৈছে অঞ্চলটোত মাদকদ্ৰব্যৰ সহজ বিপণন বন্ধ হোৱাৰ লগে লগেই ড্ৰাগছ কানি সেৱনকাৰীৰ অৱস্থা একেবাৰে শোচনীয় হৈ পৰিছে আনকি কোনো কোনো সেৱনকাৰীৰ স্বাস্থ্যৰ অৱনতি পৰ্যন্ত হৈছে আৰু কিছু সেৱনকাৰীয়ে বিচনাৰ পৰা উঠিব নোৱাৰা হোৱা বুলিও আমি খবৰ লাভ কৰিছোঁ বজাৰত মাদক দ্ৰব্যৰ নাটনি হোৱাৰ ফলত ক'লা বজাৰত অধিক মূল্যত বিক্ৰী হৈছে আজিৰ পৰা এটা পক্ষেকৰ আগত জানিব পৰা মতে এক গ্ৰাম কানি ব্যৱসায়ীয়ে প্ৰায় চাৰিশৰ পৰা পাঁচশ টকাৰ ভিতৰত বিক্ৰী কৰিছিল কিন্তু বৰ্তমান এই চক্ৰটোৱে এক গ্ৰামত এহেজাৰ টকালৈকে বা তাতকৈও অধিক মূল্যত বিক্ৰী কৰিছে বুলি একাংশ কানি সেৱনকাৰীৰ পৰা জানিব পৰা গৈছে এক বিশেষ সূত্ৰৰ জৰিয়তে কানিৰ দাম বৃদ্ধি হোৱাৰ লগে লগে কানি সেৱনকাৰীৰ মাজতো ধনৰ নাটনি হৈছে কানিয়া যুৱচামে ধনৰ অভাৱত সেৱন কৰিবলৈ নোপোৱাৰ বাবে অঞ্চলটোৰ ঠায়ে ঠায়ে প্ৰায় প্ৰতিদিনে বিভিন্ন খেতিয়কৰ বাৰীৰ তামোল পানীৰ মটৰ মটৰ চাইকেল আদি চুৰি কৰা ঘটনাই সঘনাই ঘটিবলৈ লৈছে বিগত তিনিটা চাৰিটা দিনত ফিল'বাৰীৰ ৰংপুৰ গাঁৱৰ পৰা তিনিটা পানীৰ মটৰ আৰু ৰবৰগুৰি গাঁৱৰ পৰা দুটা পানী মটৰ চুৰি হোৱাৰ খবৰ পোৱা গৈছে এনেধৰণৰ অসামাজিক কাম সঘনাই হোৱাৰ ফলত অতিষ্ঠ হৈ পৰিছে স্থানীয় ৰাইজ স্থানীয় ৰাইজ অসম চৰকাৰৰ আৰক্ষী বিভাগ আৰু আবকাৰী বিভাগৰ সহযোগত ৰাজ্যৰ সমান্তৰালভাৱে ফিলবাৰী অঞ্চলটোতো দীৰ্ঘদিনে চলি থকা মাদক দ্ৰব্য বিপণনৰ ঘাটিসমূহ সম্পূৰ্ণ উচ্ছেদ কৰি অঞ্চলটোৰ সামাজিক পৰিৱেশ সুস্থিৰ কৰাৰ লগতে নৱ প্ৰজন্মক ধ্বংসৰ দুৱাৰদলিৰ পৰা ৰক্ষা কৰিব বুলি আশাবাদী হৈ পৰিছে এয়া আমি ফিল'বাৰীৰ কিছু তথ্য আপোনালোকক জনাইছোঁ অনুৰূপ পৰিৱেশ কিন্তু অসমৰ বিভিন্ন প্ৰান্তত বৰ্তমান হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ অসমৰ প্ৰায় প্ৰতিখন জিলাৰ অতি ভিতৰুৱা গাঁৱতো প্ৰত্যন্ত অঞ্চলতো এতিয়া ড্ৰাগছ সুলভ হৈ পৰিছে অকণমান ড্ৰাগছ সেৱন কৰাৰ বাবে যুৱচামে বহু তললৈ নামি গৈছে এতিয়ালৈকে কোনো অপৰাধৰ সৈতে জড়িত নথকা যুৱকেও কেৱল ড্ৰাগছ খাবৰ বাবে ড্ৰাগছ সেৱন কৰিবৰ বাবে বিভিন্ন চুৰি কাৰ্যত লিপ্ত হোৱাৰ খবৰো আমি লাভ কৰিছোঁ অৰ্থাৎ এই অভিযানসমূহৰ ফলত ড্ৰাগছৰ ঘাটিসমূহ আৰু অধিক গোপন কৰি দিয়া হৈছে যিসমূহ সৰবৰাহকাৰী এতিয়াও আৰক্ষীৰ কবলত পৰা নাই আৰক্ষীৰ জালত পৰা নাই তেওঁলোকে অতি গোপনে ক'লা বজাৰত ড্ৰাগছ অধিক মূল্যত বিক্ৰী কৰা আৰম্ভ কৰিছে ফলশ্ৰুতিত সমাজত আন এটা বিৰূপ প্ৰভাৱ পৰিছে আমি প্ৰতিবেদনৰ আৰম্ভণিতে আপোনালোকক গ'ল্ডেন ট্ৰায়েংগলৰ কথা কৈছিলোঁ আৰু কালিৰ প্ৰতিবেদনতো আমি উল্লেখ কৰিছিলোঁ যে অসম আৰক্ষী বা অসমৰ গৃহ বিভাগে হয়তো গ'ল্ডেন ট্ৰায়েংগলত হাত দিবলৈ সক্ষম নহ'ব কাৰণ ই এক আন্তঃৰাষ্ট্ৰীয় অতি শক্তিশালী কোনো সন্ত্ৰাসবাদী সংগঠনতকৈ কম নহয় তেনেকুৱা ধৰণৰ এটা চক্ৰ যিটো চক্ৰক উৎখাত কৰাৰ বাবে বিভিন্ন ধৰণৰ উচ্চ পৰ্যায়ৰ ব্যৱস্থাৰ প্ৰয়োজন হ'ব আমাৰ দেশৰ গৃহ বিভাগে অন্য দেশৰ সৈতে থকা সম্পৰ্কৰ ভিত্তিত সেই দেশসমূহৰ লগত বিভিন্ন অভিযান চলাই হয়তো কোনোবা দিনা এই গ'ল্ডেন ট্ৰায়েংগল উৎখাত কৰিব পাৰিব কিন্তু এই মুহূৰ্তত আটাইতকৈ প্ৰয়োজন হৈ পৰিছে এই যে ড্ৰাগছ সৰবৰাহকাৰীসকল যি সৰবৰাহকাৰীয়ে মূলত অসমত ড্ৰাগছ য'ৰ পৰা ক্ৰয় কৰে ড্ৰাগছৰ অসমত থকা মূল ঘাটি উত্তৰ পূৰ্বাঞ্চলত থকা মূল ঘাটি য'লৈকে বৃহৎ পৰিমাণৰ ড্ৰাগছ আহে সেই ঘাটিসমূহ উচ্ছেদ কৰাটো অতি প্ৰয়োজন হৈ পৰিছে অন্যথা ধ্বংসৰ মুখলৈ গৈ থকা এই যুৱ প্ৰজন্মটো সম্পূৰ্ণ নিঃশেষ হৈ যাব আৰু এই কথাৰে আমাৰ আজিৰ এই প্ৰতিবেদন সামৰিব বিচাৰিছোঁ এই প্ৰতিবেদন যুগুত কৰোঁতে মোক সহযোগ কৰিছে পৰাগ গগৈয়ে আৰু কেমেৰাত আছে কৌশিক ৰাজখোৱা আপোনালোকে চাই থাকিব ডি বি নিউজ ধন্যবাদ DB news